পৃথিৱী দেখোঁ যাৰ সাধনাৰে, এটি জীৱন গ্ৰহোঁ যাৰ কামনাৰে, যাৰ কামনা বাসনা আৰু অজস্ৰ সাধনাৰ নাই কোনো তুল্য, যাৰ অজস্ৰ মৰমক পৰিশোধ কৰিব নোৱাৰে দি কোনো মূল্য। সেই এটি শব্দ মাথো মা, যিয়ে জীৱনৰ পথক ৰঙেৰে উপচাই এটি সুন্দৰ জীৱনৰ পথ দেখুৱাই, যিয়ে চকুলো নিগৰিলে আচলেৰে বোলাই, যাৰ আচলৰ পৰশত সকলো আৱেগ আঁতৰি যায়। সেই এটি শব্দ মাথো মা। এই এটি শব্দ নহওক আমাৰ জীৱনৰ পৰা দূৰ, নহ'লে হৈ ৰ'ব চিৰজীৱনলৈ মা এটি মাথো সুৰ।